নমস্কাৰ বন্ধুসকল, আসাম কেয়াৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হৈ গৈছে আৰু আজি আমি ভিডিঅ'টোত আলোচনা কৰিম কেনেদৰে আপুনি অনলাইন এপ্লাই কৰিব, তাৰ ষ্টেপ বাই ষ্টেপ প্ৰচেছ আপোনালোকক দেখুৱাই দিম। যাৰ কাৰণে আপুনি এইটো পেজত আহিব আৰু এইটো পেজৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিছোঁ আৰু এইটো পেজত আহি ইয়াতে স্ক্ৰল ডাউন কৰি লিংক 1ত ক্লিক কৰিব আৰু ক্লিক কৰাৰ পিছত এইটো পেজত আহি যাব। ইয়াতে দেখা আছে গ্ৰেড 3 এপ্লাই অনলাইন দিয়া আছে। চ' এপ্লাই অনলাইনত ইয়াতে ক্লিক কৰিব আৰু ক্লিক কৰাৰ পিছত আমি এপ্লিকেশ্যনৰ পেজটোত আহি যাম আৰু ইয়াতে দেখা হৈছে ৰেজিষ্টাৰ আৰু লগইনৰ অপশ্যন দিয়া আছে। চ' আমি প্ৰথমতে নিউ ইউজাৰ যিহেতু আমি ৰেজিষ্টাৰ কৰিব লাগিব। চ' ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিছোঁ আৰু ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে নৰ্মেল আমাৰ গাইডলাইনখিনি আহি যাব। ইয়াতে নেক্সট ক্লিক কৰাৰ পিছত ৰেজিষ্ট্ৰেশ্যন পেজ আহি যাব, য'ত আপুনি এমপ্লয়মেণ্ট এক্সচেঞ্জৰ নম্বৰটো দিব লাগিব, যিটো আপুনি অনলাইন আধাৰৰ লগত লিংক কৰিছিল সেইটো লাগিব। যিখিনি পুৰণা আছিল অফলাইনৰ সেইখিনি নচলিব। তাৰপিছত ইয়াতে ফোন নম্বৰটো দি আপুনি ইয়াতে OTP আহিব আৰু OTPটো ভেলিডেট কৰি আপুনি ৰেজিষ্ট্ৰেশ্যনত এণ্টাৰ কৰিব লাগিব। চ' ইয়াতে OTPটো টাইপ কৰিব আৰু OTPটো টাইপ কৰি ইয়াতে ভেৰিফাই OTPত ক্লিক কৰি তাৰপিছত ইয়াতে নেক্সট ক্লিক কৰিব আৰু নেক্সট ক্লিক কৰাৰ পিছত আমি এইটো পেজত আহি গৈছোঁ, য'ত ইয়াতে প্ৰথমতে দিয়া আছে কি পোষ্ট দিয়া আছে গ্ৰেজুৱেটসকলৰ কাৰণে, সেইখিনিত আপুনি এপ্লাই কৰিব খোজে নেকি। চ' ইয়াতে য়েছ ক্লিক কৰিছোঁ। তাৰপিছত গ্ৰেজুৱেট লগতে কম্পিউটাৰ থকা সেইটোৰ কাৰণে এপ্লাই কৰিব খোজে নেকি, তো ইয়াতে মই য়েছ ক্লিক কৰিছোঁ। তাৰপিছত হায়াৰ ছেকেণ্ডাৰী লেভেলৰখিনি আপুনি এপ্লাই কৰিব খোজে নেকি, চ' ইয়াতে মই য়েছ ক্লিক কৰিছোঁ। আৰু তাৰপিছত 4 নম্বৰতে আছে আপুনি ড্ৰাইভিঙৰ কাৰণে যিটো পোষ্ট আছে সেইটোত এপ্লাই কৰিব খোজে নেকি, চ' মই ইয়াতেও য়েছ ক্লিক কৰিছোঁ। আৰু ইয়াতে ক্লিক কৰাৰ পিছত আপুনি নিজৰ ডিটেইলছখিনি ভৰিব লাগিব। চ' নিজৰ ডিটেইলছখিনি মই এইখিনি ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ, কাৰণ ইউটিউবৰ নতুন পলিচি মতে এইবিলাক শ্ব' কৰিব নোৱাৰি, তথাপিও মই শ্ব' কৰি দিছোঁ, জাষ্ট ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ। এতিয়া আপুনি নিজৰ ডিটেইলছখিনি ভৰিব, নাম, গাৰ্জেন নেম, মাদাৰ্ছ নেম, ডেট অফ বাৰ্থ, জেণ্ডাৰ, এনেকুৱা ডিটেইলছখিনি আপুনি ভৰিব লাগিব। এড্ৰেছ ভৰিব লাগিব, প্ৰেজেণ্ট এড্ৰেছ, পাৰ্মানেণ্ট এড্ৰেছ এইখিনি ভৰিব লাগিব। তাৰপিছত আপুনি কণ্টেক্ট ইনফৰমেশ্যনখিনি দিব লাগিব। মোবাইল নম্বৰটোতো আপুনি প্ৰথমতে দিলেইয়ে, তাৰপিছত ইয়াতে আপুনি ইমেইলটো দিব লাগিব। তাৰপিছত আধাৰ নম্বৰটোও লাগে, যদি তাতে ষ্টাৰ মাৰ্ক নাই, যদি আছে আপোনাৰ দি দিব লাগিব। তাৰপিছত আপুনি প্ৰেফাৰেঞ্চ দিব লাগিব আপোনাৰ, এইটো হয়তো এক্সাম চেণ্টাৰৰ প্ৰেফাৰেঞ্চ, এক্সাম ভেনুৰ প্ৰেফাৰেঞ্চ। চ' ইয়াতে কেইটামান ডিষ্ট্ৰিক্ট ইয়াতে ধৰি দিয়া নাই, চ' মই ভাবোঁ সেইকেইটা ডিষ্ট্ৰিক্ট কিজানি পৰীক্ষা নহ'ব, যেনেকৈ বৰপেটা নাই, গোৱালপাৰা নাই। চ' আপোনাৰ যিটো সহজ হয় সেইকেইটা ডিষ্ট্ৰিক্ট ইয়াতে ধৰি দিব, 3টা ধৰি দিব পাৰে। তাৰপিছত ইয়াতে আপোনাৰ এডুকেশ্যনৰ কোৱালিফিকেশ্যনৰ ডিটেইলছখিনি ভৰিব লাগিব। জাষ্ট ইয়াতে আপুনি অবটেইন মাৰ্ক, হায়েষ্ট মাৰ্ক আৰু আপোনাৰ ক'ৰ পৰা পাছ কৰিছে, কোন ইউনিভাৰ্চিটি বা বৰ্ডৰ আণ্ডাৰত হয় সেইখিনি দিব লাগিব। চ' এইখিনি দিয়াৰ পিছত ইয়াতে আপোনাৰ এক্সামৰ মিডিয়াম ছিলেক্ট কৰিব লাগিব। এক্সামৰ মিডিয়াম ছিলেক্ট কৰাৰ পিছত মই যিহেতু এইটো ড্ৰাইভিং পোষ্টৰ কাৰণে য়েছ দিছিলোঁ, চ' ইয়াতে ড্ৰাইভিং লাইচেঞ্চৰ নম্বৰটো দিব লাগিব, সেইটোৰ ভেলিডিটিটো দিব লাগিব। এইখিনি দিয়াৰ পিছত আপুনি ফটো আপলোড কৰিব লাগিব আৰু ফটো আৰু ছিগনেচাৰৰ যিটো চাইজ ইয়াতে ধৰি দিয়া আছে। যদি আপুনি ফটো আৰু ছিগনেচাৰৰ চাইজ মিলাব পৰা নাই, তেতিয়াহ'লে মই আপোনাক ডিছক্ৰিপশ্যনত লিংক এটা দি দিম, যিটো লিংকৰ পৰা আপুনি সেইখিনি মিলাব পাৰিব। তাৰপিছত ইয়াতে আপুনি পাছৱৰ্ড নিজৰ মতে ক্ৰিয়েট কৰিব আৰু ক্ৰিয়েট কৰাৰ পিছত আপুনি ডিক্লেৰেশ্যনত টিক মাৰ্ক দি ইয়াতে আপুনি প্ৰিভিউত ক্লিক কৰিব পাৰে। আৰু প্ৰিভিউত ক্লিক কৰাৰ পিছত গোটেইখিনি বস্তু চেক কৰাৰ পিছত আপুনি অ'কে ক্লিক কৰিব আৰু অ'কে ক্লিক কৰি আপুনি ছাবমিটত ক্লিক কৰিব। ছাবমিটত ক্লিক কৰাৰ লগে লগে আপোনাৰ একনলেজমেণ্ট ফৰ্মখন আহি যাব, য'ত আপুনি ডাইৰেক্টলি ইয়াৰে পৰা পে'মেণ্টতো যাব পাৰে, নাইবা একনলেজমেণ্ট নম্বৰটোৰে আপুনি লগ ইনো কৰিব পাৰে। চ' মই লগ ইনত ক্লিক কৰিছোঁ। আৰু লগ ইনত ক্লিক কৰাৰ পিছত হোম পেজত আহি যাব, য'ৰ পৰা আপুনি লগ ইন কৰিব পাৰে। চ' মই ইয়াতে লগ ইন আপোনাৰ এপ্লিকেশ্যন নম্বৰটোৰে লগ ইন কৰিছোঁ আৰু লগ ইন কৰাৰ পিছত দেখা হৈছে এইটো পেজত আহি গৈছে, য'ত আপুনি এক্সট্ৰা কোনো ফৰ্ম ফিল আপ কৰিব নালাগে, ইয়াতে পৰা আপুনি ডাইৰেক্টলি পে'মেণ্ট কৰিব লাগিব। চ' ইয়াতে পে'মেণ্টটো দেখা হৈছে 1400 আছে, অৰ্থাৎ আপোনাৰ মই তাতে 4টা কেটেগৰী ছিলেক্ট কৰিছোঁ। প্ৰত্যেকটো কেটেগৰীত মোৰ 350কৈ লাগিব। নটিফিকেশ্যনত আমাৰ এপ্লিকেশ্যন ফ্ৰী 350 আছিল, জেনেৰেল আৰু OBC সকলৰ কাৰণে।
চ' প্ৰত্যেকটো কেটেগৰীৰ কাৰণেহে 350 হয়। চ' গোটেইকেইটা মিলি 1400 হ'ব। চ' আপুনি যিটো উপায়েৰে আপুনি পে'মেণ্টটো কৰিব খোজে, ইয়াতে গোটেইকেইটা মেথডেই আছে। যিটো উপায়েৰে কৰিব খোজে আপুনি কৰিব পাৰে। UPI কৰিলে আপোনাৰ কোনো কনভেনিয়েঞ্চ ফি, আদাৰ্ছ ফি কোনো নালাগে। চ' আপুনি UPI কৰাটো মই বেছি ভাল হ'ব বুলি ভাবোঁ। চ' পে'মেণ্ট কৰাৰ মেক পে'মেণ্টত ক্লিক কৰাৰ পিছত আপুনি এইটো পেজত আহি যাব, য'ত আপুনি নিজৰ UPI কোড টাইপ কৰি নিজৰ পে'মেণ্টটো সম্পূৰ্ণ কৰিব পাৰিব। আৰু এনেকৈ নিজৰ পে'মেণ্টটো নিজে কৰিব পাৰিব, লগতে নিজৰ ফৰ্ম ফিল আপখন নিজে কৰিব পাৰিব।